নমস্কাৰ আবেলি খবৰলৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰি আৰু আজিৰ দিনটোৰ আমি যিহেতু জনাই গৈছোঁ সকলোতকৈ ডাঙৰ খবৰ এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত ফাটিলৰ সন্দৰ্ভত ইতিমধ্যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে প্ৰশ্নকাকত ফাটিলত জড়িতসকলৰ কঠোৰ শাস্তি বিহা হ'ব ঘটনাত জড়িতসকলক গ্ৰেপ্তাৰৰ বাবে কঠোৰ নিৰ্দেশ দিছোঁ প্ৰশ্নকাকত ফাটিলত জড়িত থকা কোনো বাচি নাযায় ইয়াত পি কে দত্তই হওক বা আন কোনোবাই হওক কোনো সাৰি নাযায় এনেধৰণে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই সন্দৰ্ভত ইতিমধ্যে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে পুনৰ জনাইছোঁ যিহেতু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে পূৰ্বতে অৰ্থাৎ যিদিনাখনে পৰীক্ষা প্ৰশ্নকাকত ফাটিল হৈছিল পৰীক্ষা বাতিল কৰিবলৈ নিৰ্দেশ দিছিল আৰু তদন্তৰ কথা কোৱা হৈছিলে বা তদন্তৰ নিৰ্দেশ দিছিল তাৰ পৰৱৰ্তী পৰ্যায়ত এনেধৰণে অতি তৎপৰতাৰে দেখিবলৈ পোৱা গৈছে অতি ক্ষিপ্ৰগতিত এনেধৰণে তদন্ত আৰম্ভ হৈছে আৰু আজি মুখ্যমন্ত্ৰীগৰাকীয়ে পুনৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ সৈতে জড়িতসকলৰ কঠোৰ শাস্তি হ'ব ঘটনাত জড়িতসকলক গ্ৰেপ্তাৰৰ বাবে কঠোৰ নিৰ্দেশ দিয়া হৈছে প্ৰশ্নকাকত ফাদিলত জড়িত কোনো বাচি নাযায় ইয়াত পি কে দত্তই হওক বা আন কোনোবাই হওক হাজাৰ হাজাৰ অসমৰ নিবনুৱা যুৱক যুৱতীয়ে অত্যন্ত কষ্ট স্বীকাৰ কৰি অধ্যয়ন কৰিছে আৰু সকলোৱে যোগ্যতাৰ ভিত্তিত পৰীক্ষাত উত্তীৰ্ণ হৈ সন্মান সহকাৰে তেখেতসকলে নিযুক্তি লাভ কৰিব বিচাৰে কিন্তু সেইসকলৰ আশা চেঁচাপানী ঢালিব বিচাৰে এই ষড়যন্ত্ৰকাৰীসকলক কঠোৰ শাস্তি দিব লাগিব তাৰ বাবে ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে যোনে এই ষড়যন্ত্ৰত জড়িত আছে সকলোকে কায়ত্ব কৰক আৰু দৃষ্টান্তমূলক শাস্তি দিবই লাগিব আৰু সময়মতে পৰীক্ষাটো স্বচ্ছতাৰে অনুষ্ঠিত কৰি আমাৰ যুৱক যুৱতীসকলক সুযোগ দিব লাগিব মুঠৰ ওপৰত যোনেই নহওক এটা কথা শুনক ইনভেষ্টিগেশ্যন চলি আছে ইনভেষ্টিগেশ্যন শেষ হোৱা নাই আৰু মোৰ স্পষ্ট নিৰ্দেশনা যে এই ষড়যন্ত্ৰত যিবিলাকে এই গোটেই পৰীক্ষাটো আউল লোকৰ ষড়যন্ত্ৰত লিপ্ত হৈছে সেইসকলক বিচাৰি উলিয়াওক কায়ত্ব কৰক আৰু লগতে যুৱক যুৱতীসকলে যাতে স্বচ্ছতাৰে পৰীক্ষাত তেখেতসকলে বহিব পাৰে আৰু তেখেতসকলে যোগ্যতাৰ ভিত্তিত উত্তীৰ্ণ হ'ব পাৰে এই ব্যৱস্থা কৰাৰ বাবে মই নিৰ্দেশ দিছোঁ ইফালে এছ আই পৰীক্ষা কাণ্ডত জড়িত অভিযোগত সাতজনক গ্ৰেপ্তাৰ কৰা হৈছে শেহতীয়া খবৰ এছ টি এফৰ কৰ্মচাৰী সঞ্জীৱ শৰ্মাক গ্ৰেপ্তাৰ কৰিছে ক্ৰাইম ব্ৰাঞ্চ থেংক ইউ লজৰ চাৰি স্বত্বাধিকাৰী আৰু দুই কৰ্মচাৰী গ্ৰেপ্তাৰ কৰা হৈছে স্বত্বাধিকাৰী প্ৰাঞ্জল শৰ্মা অলকেশ বৈশ্য প্ৰণৱ বৰা বিমল থাপাক গ্ৰেপ্তাৰ কৰা হৈছে কৰ্মচাৰীটো ধ্ৰুৱজ্যোতি দাস আৰু অশোক দাস থেংক ইউ লজৰ পৰা জব্দ কৰা হৈছিল 30খন এডমিট কাৰ্ড 45খন আন নথিও জব্দ কৰিছিল অভিযানকাৰী দলটোৱে ধৃত সাতজনক হাজিৰ কৰা হৈছে আদালতত বুধবাৰে গ্ৰেপ্তাৰ কৰা হৈছিল বামুণ্ডিৰ পৰা কুশল দাসক ইতিপূৰ্বে জালত পৰিছিল জলসিঞ্চন কৰ্মী যোগামী ব্ৰহ্ম অৰ্থাৎ দেখিবলৈ পোৱা গৈছিলে যে এটা বৃহৎ চক্ৰ জড়িত হৈ আছিল আৰু ইতিমধ্যে অতি তৎপৰতাৰে যিহেতু অভিযান চলোৱা হৈছিল শেহতীয়াকৈ আমি পুনৰ এবাৰ জনাইছোঁ যে থেংক ইউ লজত যিহেতু 30খনকৈ এডমিট কাৰ্ড পোৱা হৈছিলে কালি দিনৰ ভাগত থেংক ইউ লজত ক্ৰাইম ব্ৰাঞ্চ আৰু চি আই ডিয়ে যুটীয়া অভিযান চলাইছিল আৰু এই অভিযান কালত স্বত্বাধিকাৰী প্ৰাঞ্জল শৰ্মা অলকেশ বৈশ্য প্ৰণৱ বৰা আৰু বিমল থাপাক গ্ৰেপ্তাৰ কৰিছিল কৰ্মচাৰীদ্বয় ধ্ৰুৱজ্যোতি দাস আৰু অশোক দাসক গ্ৰেপ্তাৰ কৰা হৈছিল থেংক ইউ লজৰ পৰা 45খন আন নথিও জব্দ কৰিছিল অভিযানকাৰী দলটোৱে ধৃত সাতজনক হাজিৰ কৰা হৈছে আদালতত আৰু বুধবাৰে গ্ৰেপ্তাৰ কৰা হৈছিল বামুণ্ডিৰ কুশল দাসক ইতিপূৰ্বে জেলত পৰিছিল জলসিঞ্চন কৰ্মী যোগামী ব্ৰহ্ম এছ আই পৰীক্ষা কাণ্ডৰ কিং পিন পি কে দত্তৰ হেঙেৰাবাৰী ঘৰত আজি পুনৰ অভিযান চলায় পুৱতি নিশা 3 বজাত অভিযান সামৰিছিল চি আই ডিয়ে অৱসৰপ্ৰাপ্ত ডি আই জি প্ৰশান্ত কুমাৰ দত্ত পি কে দত্তৰ নেতৃত্বতে এছ আই পদৰ পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হৈছিল ইতিপূৰ্বে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে জনাইছে সেয়া পি কে দত্ত হওক বা আন কোনোবাই হওক কিন্তু উপযুক্ত শাস্তি বিহা হ'ব যদিহে প্ৰমাণ পোৱা যায় আৰু আনহাতে কালি যিহেতু পুৱতি নিশালৈকে অভিযান চলোৱা হৈছিল হেঙেৰাবাৰী বাসগৃহত পি কে দত্তৰ আৰু আজি পুনৰ দুপৰীয়া ভাগত পি কে দত্তৰ বাসগৃহত অভিযান চলোৱা হয় আৰু এইখিনিতে উল্লেখ কৰিব পাৰি যে পি কে দত্ত সম্প্ৰতি কিন্তু গুৱাহাটীত নাই পি কে দত্ত আৰু পত্নী অৰ্থাৎ পৰিয়ালবৰ্গই পলায়ন কৰিছে আৰু সেই সন্দৰ্ভতো ইতিমধ্যে আমি জনাই গৈছোঁ দিল্লীত বাহৰ পাতি আছে বুলি শেহতীয়া খবৰ অনুসৰি জানিব পৰা গৈছে কিন্তু আজিৰ দিনটোতো যিহেতু পি কে দত্তৰ হেঙেৰাবাৰীস্থিত বাসগৃহত অভিযান চলোৱা হৈছে কালি পুৱতি নিশালৈকে চলোৱা অৰ্থাৎ আজি পুৱতি নিশালৈকে চলোৱা অভিযানকালত যথেষ্ট নথি পত্ৰ তথা টকা জব্দ কৰা হৈছে বুলি শেহতীয়াকৈ জানিব পৰা গৈছিল কিন্তু আজি দুপৰীয়া ভাগত প্ৰথম অৱস্থাত হোটেল ভাৰ্গৱত অভিযান চলোৱাৰ অন্তত পুনৰ এবাৰ হেঙেৰাবাৰী বাসগৃহত অভিযান চলোৱা হয়
আমি ইতিমধ্যে জনাই গৈছোঁ যে গণেশগুৰিৰ যিখন ভাৰ্গৱ হোটেল আছে, পিকে ডটৰ যিখন ভাৰ্গৱ হোটেল, সেই ভাৰ্গৱ হোটেলতো যিহেতু অভিযান চলোৱা হয়, উপাসনা পেলেচতো আজি ক্ৰাইম ব্ৰাঞ্চৰ অভিযান চলোৱা হয়, এছ আই প্ৰশ্ন কাকত সন্দৰ্ভত অভিযান চলায় ক্ৰাইম ব্ৰাঞ্চে, আৰু গণেশ মন্দিৰৰ কাষত থকা হোটেলত ক্ৰাইম ব্ৰাঞ্চে অভিযান চলায়, পিকে ডটৰ হোটেল ভাৰ্গৱতো ক্ৰাইম ব্ৰাঞ্চে অভিযান চলায়। আৰু অতি তাৎপৰ্যপূৰ্ণ কথা যে সেই হোটেলত কিন্তু চি চি টিভি নাই, আছে যদিও সেয়া মাথো এনেহে লগাই থোৱা আছে, কোনো ধৰণে কাম কৰা নাই বুলি জানিব পৰা গৈছে। মেনেজাৰে ইতিমধ্যে সংবাদ মাধ্যমৰ আগত তথা আৰক্ষীৰ আগত এই কথা জনাইছে, অৰ্থাৎ যি চি চি টিভি সেয়া 2015 চনতেই হেনো বেয়া হৈ আছিল, এনেধৰণৰ তাৎপৰ্যপূৰ্ণ মন্তব্য দিয়া হৈছে। সেই তাৎপৰ্যপূৰ্ণ মন্তব্য মেনেজাৰে জনাইছে। তাৰোপৰি ৰেজিষ্টাৰৰ যি ব্যৱস্থা সেয়াও কিন্তু হোটেল ভাৰ্গৱত নাই, এই কথাও আজিৰ দিনটোত জানিব পৰা গৈছে। আজি হোটেল ভাৰ্গৱ আৰু উপাসনা পেলেচতো একেটা সময়তে অভিযান চলায়, তাৰ পাছতে পিকে ডটৰ হেঙৰাবাৰীস্থিত বাসগৃহত অভিযান চলাবলৈ ৰাওনা হৈছিল ক্ৰাইম ব্ৰাঞ্চ আৰু চি আই টি যুটীয়াভাৱে। আমাৰ ইয়াতে মই বহুত দিন আগতে গৈছোঁ, মই আপোনাৰ ক্ৰাইম ব্ৰাঞ্চৰ মই যিবিলাক মিটিং এইবিলাক এটেণ্ড কৰিছোঁ, আৰু তাৰপিছতো আহি মই কৈছোঁ যে ইয়াত হেৰি দিব লাগে। ক্ৰাইম ব্ৰাঞ্চবিলাকে মিটিং পাতে, কৈছোঁ ন কৈছোঁ, আৰু মই তাৰ পৰা আহিও মই ইয়াত কৈছোঁ চি চি কেমেৰা দিব লাগে। বিসংগতি মানে কি, ৰেজিষ্টাৰ আমাৰ আগৰ পৰা মেইনটেইন নাই, নাজানো আমি নাজানো আপোনাৰ মানে মেনেজমেণ্টে মই কিন্তু মালিকক কৈছো, তেতিয়াৰ পৰা দিয়া নাই, মালিক স্বপ্না দত্ত, আমি জনাই আমাৰতো এইবিলাকতো বেছি দিন হোৱা নাই খোলা, আগতেতো মোৰ এইবিলাক চব মানে ক্ৰাইম ব্ৰাঞ্চলৈ এইবিলাক ফটো চটো চব আছে ইয়াত আহিছোঁ, বুজিছে নাই, আৰু কেতিয়াবা কেতিয়াবা এইবিলাকৰ ইমান লোট ল'ব নোৱাৰে, নাই নাই ভুল হৈছে, এইটো এইটো ভালোৱা নাই কথাটো, আমি এতিয়া ৰিচেণ্টলি এইটো কৰিম বুলি ভাবিছোঁ। আৰু এনেধৰণে যিহেতু এয়া হোটেলৰ খবৰ আমি জনালোঁ, দিনৰ ভাগত তাত অভিযান চলোৱা হৈছিল, আৰু পুনৰ কৈছোঁ যে হোটেলত অভিযান চলোৱাৰ পাছতে হেঙেৰাবাৰীস্থিত বাসগৃহত অভিযান আৰম্ভ কৰা হয়। গুঞ্জন আছে আমাৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হৈ, গুঞ্জন আপোনাৰ ওচৰলৈ আহিছোঁ। হয় পাপৰি, এতিয়া ইতিমধ্যে দৰ্শকসকল অৱগত হৈছে যে অভিযান চলি আছে আৰু আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ বিষয়াৰ ঘৰত এতিয়া আৰক্ষীয়ে তালাচী চলাইছে, যদিও বা এই স্থানৰ পৰা আগবাঢ়িবলৈ দিয়া হোৱা নাই, বা যিটো বাসগৃহ পি কে ডক্টৰ বাসগৃহত অভিযান চলি আছে, বাসগৃহটো ইয়াৰ পৰা আৰক্ষীয়ে দৃশ্য গ্ৰহণ কৰিব দিয়া নাই বা আগবাঢ়িব দিয়া নাই। আমি আন এটা দৃশ্য দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিম, যিটো ঘৰত পি কে ডক্টৰ ঘৰত অভিযান চলি আছে, তাত কেনেধৰণেনো অভিযানসমূহ চলি আছে সেই সম্পৰ্কে আমি জানিবলৈ চেষ্টা কৰিম। পি কে ডক্টৰ এই বাসগৃহত বৰ্তমান তেওঁৰ জীয়ৰী তাত আছিলে, জীয়ৰী এই ঘৰত আছিলে, আৰু তেওঁ এই তদন্তকালত সহযোগিতা আগবঢ়োৱাৰ কথা আছিল, কিন্তু সহযোগিতা প্ৰথমতে আগবঢ়োৱা নাছিল আৰু পৰৱৰ্তী সময়ত সহযোগিতা আগবঢ়োৱা দেখিবলৈ পোৱা গৈছে। এতিয়া আমি ঘৰটোতনো কেনেধৰণে আৰক্ষীয়ে তালাচী চলাইছে সেই দৃশ্য ইয়াৰ, এয়া পি কে ডক্টৰ বাসগৃহ, আৰু এই বাসগৃহৰ এয়া দৃশ্য মই দেখুৱাইছোঁ কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সহযোগত, আৰু চি আই ডিৰ দল এতিয়াও ইয়াতে আছে, তেওঁলোকে কালিও 3 বজালৈকে ইয়াতে অভিযান চলাইছিল, আৰু এয়া দেখিছে যে বাহিৰত বিষয়াসকল আছে আৰু বহু সামগ্ৰী ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে বুলি আমি জানিব পাৰিছোঁ। ইয়াৰ পি কে ডক্টৰ ঘৰৰ এই বাসগৃহৰ এই অদৃশ্য আৰু বহু আ অলংকাৰ আদি ইয়াতে পোৱা গৈছে বুলি আমি খবৰ লাভ কৰিছোঁ, কিন্তু যদিও বা আনুষ্ঠানিকভাৱে এই মুহূৰ্তলৈকে জনোৱা নাই, সবিশেষ জনোৱা নাই, সেই সম্পৰ্কে আমি কিছু সময় অপেক্ষা কৰিব লাগিব। কিন্তু এটা আলমিৰা আছিল কালি খুলিব আৰক্ষীয়ে পৰা নাছিল, তদন্তকাৰী দলটোৱে খুলিব পৰা নাছিল, কিন্তু এতিয়া আজি যিহেতু যেতিয়া ইয়াত অভিযান আৰম্ভ কৰিছিল, অভিযানকালত তেওঁলোকে হাতুৰি বতালি লৈ গৃহত প্ৰৱেশ কৰিছিল আৰু যিটো তলা লগাই থোৱা আছিল আলমাৰিটো, এই বাসগৃহটোত আলমাৰিত সেই তলা ভাঙি কিছু নথি পত্ৰ উদ্ধাৰ কৰিবলৈ
অভিযানকারী দল সক্ষম হয়েছে, লগতে বহু গহনা, প্রচুর পরিমাণের গহনা ইয়াত উদ্ধার হওয়া বলে আমি খবর লাভ করেছো। এয়া দেখিছে যে সিআইডির দল আর সিআইডির দলে এটাও ইয়াতে অভিযান চলাই আছে আর অভিযান চলাই পরীক্ষা নিরীক্ষা ইয়াত করে আছে, তদন্ত করে আছে কি কি নথিপত্র বা কি কি নতুন খা খবর ইয়াত উদ্ধার করবলে সক্ষম হব, সেই দৃশ্য আমি দেখাই আছো ক্যামেরা পার্সন প্রভাস সিংর সহযোগত। আর এইগারী বিষয়া যিগী বিষয়া ডিআইজি হিসাবে কর্মরত গুঞ্জন, আপনি দৃশ্য আমার দেখ যাব গুঞ্জন, যেহেতু সময় এটি বিরতি হয়েছে আমি এখানে এটি বিরতি লম, বিরতির পাশত পুনের আপনার সঙ্গে সংযুক্ত হম আর যথেষ্ট তথ্য নিশ্চিতভাবে সেই সময়লেকে আপনার হাতত আহি পড়বে।